নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ এটি কন্যা বিয়াৰ নাম, দুখ লগা নাম আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। শুনিলে বেয়া লাগিব, দুখেৰে পৰিপূৰ্ণ যে কেনেকুৱা লাগিছে চাব। মই নতুন নতুন ভিডিঅ' আপোনালোকৰ ওচৰলৈ লৈ আহি আছোঁ। আপোনালোকে প্ৰত্যেকটো ভিডিঅ' চাব, লাইক কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। যিসকল এতিয়া ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে ছাবস্ক্ৰাইব কৰি থ'বচোন, চাব পাৰিব, মোৰ ভিডিঅ'সমূহ পাই থাকিব। তেতিয়া আপোনালোক সকলোৱে জানেই, তথাপিতো বাৰম্বাৰ অনুৰোধ কৰি আছোঁ আপোনালোকৰ ওচৰত, চাব দেই ভিডিঅ'সমূহ। গতিকে মই এতিয়া উৰুলি আৰম্ভ কৰিব লাগিব, যিহেতু ছোৱালী বিয়া নাম, ক'লে ভাল নালাগিব। জীৱনৈ যাজি দাম্পত জখলাত উঠিলাজি, দাম্পত জখলাত খেলু হৈ ধৰা, খোপনি নাপালে পিছলি যাবা, ভৰি পিছলি খালে কাইতে বিন্ধে গোটেই জীৱনলৈ অন্ধকাৰ নামে, ভৰি পিছল খালে বোকা লাগিব, জীৱন পিছল খালে চেকা লাগিব, চেকা যদি লাগে কলংক ৰব, বোকা যদি লাগে ধূলে উটিব, সেয়ে সেয়াই দেৱৈ সাৱধান হবা, আগলৈ ভৰি দি পিছলৈ চাবা, এখোজ আগলৈ দি পিছলৈ চাবা, নহলে জীৱনত উজুতি খাবা, মাৰ ঘৰত আছিলা মা দেউতাৰ মতে, আজি দেউতাই তোমাক লোকক সমজালে, ভৱিষ্যত জীৱনত হবলৈ সুখী, স্বামী কথা মানি চলিবা তুমি, সন্ধিয়াৰ আকাশত তৰাৰে মাজত ধুব জিলিকে পূবৰে কোণত, চিকিমিকি পোহৰ পৃথিৱীত পৰে, জন্মদাত্ৰীমালৈ মনত মোৰ পৰে, ৰামে দিয়া সেন্দুৰ
কপালটা কি যাবলয়ুলালা জন্ম ঘরেরি মা দেউতা কেরিলা বিদায় রে পরত যাবলয়ুলালা রামচন্দ্র লগত তাতর দূরে পতি নাচনি জোরি পাৰিবানে যাব জন্ম ঘৰেৰি পাহাৰৰ কাষৰে বজোৱা জান কোন হ'ব পাৰিব মাৰ সমান যুগ্ম জীৱনৰ পাতনি মেলি প্ৰথমতে পাবা জীৱন লগৰী মাৰাৰ সলনি শাহুক লগ পাবা দেউতাৰ সলনি শহুৰক পাবা জীৱনত মা দেউতাক এৰি থৈ গৈ সকলোকে তুমি লগ পাবা গৈ সকলোৰে মৰম যদি মা দেউতাৰ মৰমৰ তুলনা সকলোৰে মৰম যদি পায় মা দেউতাৰ মৰমৰ তুলনা। ধন্যবাদ, শেষ কৰিলোঁ। এইটো কেনেকুৱা হৈছে ক'ব দেই, ভাল বেয়া জনাব, লাইক কমেণ্ট কৰিব, বাৰে বাৰে অনুৰোধ কৰি আছোঁ আপোনালোকক মোৰ ভিডিঅ'সমূহ আগবঢ়াই নিব, আপোনালোকৰ ওপৰত দায়িত্ব আগবাঢ়ি চোৱাটো। মই খুব ভাল পাওঁ গাই, মই গাই গৈ থাকিম, আপোনালোকে কেৱল মোক সাহস দিব, প্ৰেৰণা দিব আগুৱাই যাবলৈ, সেয়ে প্ৰাৰ্থনা আপোনালোকৰ ওচৰত। ধন্যবাদ, মই পুনৰ এই ভিডিঅ'টো আজিলৈ এইখিনিতে সমাপ্ত কৰিলোঁ।